নমস্কাৰ বন্ধু বান্ধৱীসকল, পোনপ্ৰথমে মোৰ স্মৃতি দৰ্শন চেনেলটিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লোৱা বিষয়টো হৈছে ব্ৰুডিঙত ৰখা পোৱালিসমূহৰ কিছু সমস্যা দেখা দিয়াসমূহ সমাধানৰ বিষয় লৈ। এই বিষয়ে জানিবলৈ হ'লে বন্ধুসকল ভিডিঅ'টি আগৰ পৰা শেষলৈকে সম্পূৰ্ণ চাই থাকিব। আহক বন্ধুসকল, তেনেহ'লে আমি ভিডিঅ'টি আৰম্ভ কৰোঁ। নতুন ফাৰ্মাৰসকলে ফাৰ্মখন নিৰ্মাণ কৰোঁতে সদায় পূবা পশ্চিমাকৈ ফাৰ্মখন নিৰ্মাণ কৰিব লাগে, যাতে ফাৰ্মখনৰ পৰা বতাহটো ইপাৰৰ পৰা সিপাৰলৈ পাৰ হ'ব পাৰে। তেনেকৈ কিছুমান বিন্ধা ৰাখিব লাগে, যাতে চালিৰ আকাৰটো আপোনালোকে এনেকৈ লগাব পাৰে। ঠাণ্ডা দিনত ভিতৰলৈ বতাহ নোসোমাবৰ বাবে বাহিৰত এনেকৈ আপোনালোকে ত্ৰিপাল ব্যৱহাৰ কৰিব পাৰে। এই ত্ৰিপালসমূহ বগা হ'লে অতি ভাল হয়, যাতে বাহিৰৰ পোহৰসমূহ ভিতৰলৈ সোমাব পাৰে। বতৰ ফৰকাল হ'লে মই মুৰ্গীসমূহ বাহিৰলৈ উলিয়াই দিওঁ। এতিয়া বৰ্তমান বতৰ ফৰকাল নহয়, ঠাণ্ডা পৰি আছে, সেয়েহে মই মুৰ্গীসমূহ ভিতৰতে এনেধৰণে মই আবদ্ধ কৰি ৰাখিছোঁ। এতিয়া মোৰ চালি এই ওপৰত পৰা দেখা চালিখনৰ তলত প্ৰায় 55টামান মোৰ লোকেল মুৰ্গী এনেধৰণে আবদ্ধ কৰি ৰাখিছোঁ। এয়া দেখিছে যে ইহঁতে মুকলিকৈ আবদ্ধ পদ্ধতিত এনেকৈ চৰি আছে। এনেকৈ ইহঁতৰ ওপৰৰ ফালৰ এখন মোৰ চালি আছে। এই চালিখন দিয়াৰ কাৰণ হৈছে ইয়াৰ ওপৰতো মই কিছুমান পোৱালি ৰাখোঁ বুলিলে ৰাখিবলৈ মই ব্যৱস্থা কৰি এনেকৈ ৰাখি থৈছোঁ। ইয়াৰ ওপৰত মই বৰ্ডিঙত ৰাখিছোঁ, প্ৰায় 50টাৰো অধিক আছিল, কিন্তু সময় দিব নোৱাৰাৰ বাবে মোৰ এই পোৱালিখিনি বৰ্ডিঙত প্ৰায় বহুতো পোৱালি এনেকৈ ঢুকাই গৈছে, কিছু অসাৱধানতাৰ ফলত। বৰ্ডিঙত ৰখা সময়ছোৱাত আমি এই পোৱালিসমূহত বহুতো সাৱধানতা অৱলম্বন কৰিব লাগে। এনেধৰণৰ কিছুমান সৰু সৰু সাৱধানতা অৱলম্বন নকৰাৰ ফলত বহুতো পোৱালি মৃত্যুমুখত পৰে। এনে কিছুমান মোৰ ভুলৰ কাৰণে এই বৰ্ডিঙৰ পৰা বহুতো পোৱালি ঢুকাই থাকিল। এতিয়া মই শেহতীয়াকৈ গম পাইছোঁ যে বস্তাত ৰখা যোনখিনি তুঁহ আছিল সেইখিনি তুঁহ মোৰ গাপ লোৱা আছিল। তাৰ ফলত যেতিয়া মই ঢাকি ৰাখিছিলোঁ, ইয়াৰ লাইটৰ পোহৰত ইয়াত গেছ উৎপন্ন হৈ মোৰ পোৱালি বহুতো ঢুকাই গৈছে। এইখিনি হৈছে ফলীয়া তুঁহ, যিখিনি নেকি কাৰণে মোৰ পোৱালিসমূহ মৃত্যু হৈছে বুলি মই ধাৰণা কৰিছোঁ। যোনখিনি তুঁহ ইয়াত মোৰ গেছ হৈছে, য'ত নেকি গোন্ধাইছে বহুত, য'ত নেকি মোৰ কোনো ধৰণৰ ভেকচিন বা ট্ৰিটমেণ্টে একো কামত দিয়া নাই। এই ফলীয়া তুঁহৰ সলনি বন্ধুসকল আপোনালোকে নদীৰ বালিসমূহো ব্যৱহাৰ কৰিব পাৰে। এয়া হৈছে বন্ধুসকল মোৰ বাকী থকা পোৱালি কেইটা। কিমানটা আছে বৰ্তমান সময়লৈকে মই একো হিচাপ কৰা নাই। আৰু এইফালে দেখিছে দানাৰ পাত্ৰ আৰু পানীৰ পাত্ৰটো লেফ্ট ছাইডলৈ আছে। এইটো হৈছে পানীৰ পাত্ৰ। ইহঁতে ৰাতি থকা সময়ছোৱাত এনেকৈ তুঁহবিলাক ছটিয়াই পানীবিলাক এনেধৰণে লেতেৰা কৰি থয়, আৰু পুৱা হোৱাৰ লগে লগে এইবিলাক চাফ চিকুণ কৰি পুনৰ সিহঁতক দিয়া হয়। পোৱালিসমূহৰ হাইট অনুসৰি আপোনালোকে ষ্টেণ্ডতো উঠাই দিব পাৰে। বন্ধুসকল, ভিডিঅ'টো আজি ইমানলৈ আছিল। এনেধৰণৰ ফাৰ্ম সম্বন্ধীয় তথ্যৰ বাবে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।